নমস্কাৰ মই মিদস্মিতাই আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকক দেখুৱাম চিকেন ৰোল কেনেকৈ বনায় আৰু এতিয়া বাহিৰত খাবলৈ যেহেতু ভয় সেইকাৰণে আমি ঘৰতে কেনেকৈ সহজতে চিকেন ৰোল বনাব পাৰিম তাৰ বিষয়ে আপোনালোকক মই দেখুৱাম। তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো। মই আগতে মাংসখিনিত অলপমান মছলা যেনে ৰেড চিলি, হালধি গুড়ি, মিট মছলা সানি থৈছিলোঁ আৰু সাইজটো এনেকুৱাকৈ কাটি লৈছোঁ। মই বৰ বেছি ডাঙৰ কৰা নাই। এতিয়া মই ইয়াত এড কৰিছোঁ নিমখ, আধা চামুচ জালুকৰ গুড়ি দিছোঁ, কৰ্নফ্লোৰ আৰু এচামুচ মিঠাতেল দি মই এইখিনি ভালদৰে মিক্স কৰি ল'ম। প্ৰতিটো বস্তু যাতে মাংসত ভালদৰে মিক্স হয় তেনেধৰণে মিক্স কৰি ল'ব লাগে। মই এনেকুৱালৈকে মিক্স কৰি লৈছোঁ। এতিয়া এখন পেন পাতিছোঁ, লগতে অলপমান ৰিফাইন অইল দি লৈছোঁ। মাংসখিনি ফ্ৰাই কৰিম, এয়া এপিচ এপিচকৈ মই দি লৈছোঁ। মাংসখিনি ফ্ৰাই হৈ থাকোঁতে আমি এতিয়া চব্জিখিনি কাটি ল'ম। ইয়াত মই লৈছোঁ 4টামান পিঁয়াজ, এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ। এটা কেপচিকাম লৈছোঁ, সেইটো মই দীঘলকৈ কাটি লৈছোঁ আৰু আধা ফাল মই বন্ধাকবি লৈছোঁ। লগতে 4-5টা জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ। চব্জিখিনি কাটি হোৱালে মোৰ এইফালে মাংসখিনিও ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। এয়া মই এতিয়া কাঢ়ি লৈছোঁ গোটেইখিনি। এতিয়া সেইখন পেনতে মই পিঁয়াজ দি লৈছোঁ অলপমান মই পিঁয়াজ থৈ লৈছোঁ। কিয় থৈ লৈছোঁ গম পাব পিছত। কেপচিকাম দি দিছোঁ, এইখিনি মই গোটেইখিনিয়ে দি দিম। অকল মই পিঁয়াজ থৈ লৈছোঁ অলপমান আৰু বন্ধাকবি দি দিছোঁ। গোটেইখিনি দি হোৱাৰ পাছত দিছোঁ ইয়াত নিমখ, কাশ্মীৰী ৰেড চিলি পাউডাৰ এচামুচ দিছোঁ, এচামুচ চব্জি মছলা আৰু আধা চামুচ গৰম মছলা, লগতে 1 চামুচ জিৰা পাউডাৰ। গেছটো মই ল' ফ্লেমত ৰাখিছোঁ। মছলা দিয়াৰ সময়ত জ্বলি যোৱাৰ সম্ভাৱনা থাকে, পাছত কিন্তু এইখিনি হাই ফ্লেমতে ভাজিব লাগিব। মই গেছটো হাই ফ্লেম কৰি দিছোঁ আৰু ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ। ইয়াত কোনো ধৰণৰ ঢাকন নলগাব, তেতিয়া চব্জিখিনিৰ পৰা পানী ওলাব। সেইটো কাৰণে এনেকৈয়ে ভাজিব। হাই ফ্লেমত ভাজিছোঁ কাৰণে মই অলপমানো এৰি দিয়া নাই, মই লৰায়ে আছোঁ নহ'লে জ্বলি যাব। চব্জিখিনি এটা ধুনীয়া কালাৰ আহিছে আৰু ভালদৰে সিজি গৈছে। এতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা মাংসখিনি দি দিছোঁ আৰু গেছটো ল' ফ্লেমতে ৰাখি 2 মিনিটমান ভাজিম। এতিয়া মেইন কামটো বাকী আছে, পাৰাঠা বনাব লাগিব। তেতিয়াহ'লে ব'লক পাৰাঠা বনাওঁগৈ। মই লৈ লৈছোঁ ময়দা, মই 6টা বনাম সেইবাবে 6টাৰ জোখত মই ময়দা লৈ লৈছোঁ। আপোনালোকে নিজৰ আন্দাজত লৈ ল'ব, খালি লাৰুটো অলপমান ৰুটিতকৈ ডাঙৰ হ'ব লাগিব। দিছোঁ নিমখ এচামুচ, লগতে চেনি আৰু ৰিফাইন অইল দি লৈছোঁ অলপমান সৰহকৈ। এতিয়া নৰ্মেল পানীৰে আমি আটাখিনি ভালদৰে মঠিম, যাতে চাব বহুত যাতে ছফ্ট হয়। দেখিছেনে কিমান ছফ্ট হৈছে? এনেকুৱা হ'ব লাগিব, হাৰ্ড হ'ব নালাগিব। এতিয়া লাডু বনাই ল'ম। এয়া মই 6টা লাডু বনাই লৈছোঁ, দেখিছেনে অলপমান ডাঙৰ ডাঙৰ। এইখিনি বেলাৰ আগত আমাৰ আৰু এটা কাম আছে, ডিমখিনি আমি ভালদৰে ফেটি ল'ব লাগিব। ইয়াত মই 4টা ডিম লৈছোঁ। 6টা বনাম কাৰণে 4টা লৈছোঁ, আপোনালোকে এটা এটাও ল'ব পাৰে, কোনো কথা নাই। এতিয়া ইয়াত দিছোঁ এচামুচ নিমখ, অলপমান জালুকৰ গুড়ি আৰু ভালকৈ ফেটি ল'ম। এতিয়া এইখিনি বেলিম। মই অলপমান ময়দা ছটিয়াই লৈছোঁ, বেলি লৈছোঁ। বৰ বেছি ডাঠ হ'ব নালাগে, পাতল হ'ব লাগিব। আৰু পেনখনত অলপমান তেল ছটিয়াই ল'লেও হ'ব, বেছি তেল দিব নালাগে। তেল দিয়াৰ পাছত এয়া দি দিছোঁ মই আৰু এটা ছাইড ভালদৰে সিজিবলৈ দিম। এইফালে বাবুলছ আহিলেহে লুটিয়াম। এফালে বাবুলছ আহিছে আৰু লুটিয়াই দিছোঁ, দেখিছেনে এফালে ধুনীয়াকৈ সিজি গৈছে। হেঁচি দিব ভালদৰে যাতে ৰুটিটো সিজে। ৰুটিটো ভালদৰে সিজাৰ পিছত ইয়াত আমি ডিমখিনি দি দিম, ফেটি থোৱা ডিমখিনি, আৰু এনেকৈ স্প্ৰেড কৰি দিব। গেছটো চিমত ৰাখিব। এয়া ডিমখিনি এনেকৈ স্প্ৰেড কৰি দিব আৰু লুটিয়াই লৈছোঁ আৰু 2 মিনিটমান গেছটো চিমত ৰখোৱাৰ পাছত নমাই দিছোঁ। এতিয়া আমি ইয়াত ভাজি থোৱা চিকেনখিনি দি দিম। এনেকৈ ভৰাই ল'ব দীঘলকৈ, তেতিয়া ৰোল কৰিবলৈ ভাল হ'ব। বহুত বেছি ভৰাই নিদিব, তেতিয়া দিগদাৰ হ'ব। অলপমান কমকৈ ভৰাব। এতিয়া এইখিনি ভৰাই হৈ গৈছে। এতিয়া আমি ইয়াত দিম অলপমান চাট মছলা দিছোঁ
লগতে মই দিম অথনি কাটি থোৱা পিঁয়াজখিনি মই পিঁয়াজকেও কাটি থৈছিলোঁ সেইটো কাৰণে থৈ দিছিলোঁ ইয়াত পিঁয়াজ দিলে বহুত বেছি ভাল হয় খাবলৈ যদি নাখায় স্কিপ কৰিব যদি খায় কিন্তু এবাৰ দি খাই চাবচোন বহুত বেছি টেষ্টি হয় আৰু লগতে দিছোঁ জলকীয়া কাটি থৈছিলোঁ এইখিনি আপোনালোকে চব্জি বনাওঁতেও দিব পাৰিব কিন্তু চবেই যে জলকীয়া নাখায় সেইকাৰণে মই এনেকৈ দি দিছোঁ এইখিনি ভৰাই হৈ গৈছে আৰু চব্জিখিনি তেনেকৈ ধৰি ৰোল কৰি দিব নহ'লে চব্জিখিনি পৰি যাব কাৰণে এনেকৈ চব্জিখিনি ধৰি ল'ব আৰু ৰোল কৰি দিব ৰোল সাৱধানে কৰিব আৰু ইয়াত এখন কাগজ লৈ লৈছোঁ মই আপোনালোকে ফইল পেপাৰো ল'ব পাৰে কাগজৰ আধা অংশটো ৰোলটো বহাই ল'ব আৰু এইখিনি অংশ এৰি দিব আৰু কাগজখনে ৰোলটোৰ ওপৰত মেৰিয়াই ল'ব আৰু এনেকৈ যিখিনি কাগজৰ বগা অংশ থাকি গৈছে সেই কাগজখন ৰোলটো তেনেকৈ ভৰাই দিব এইটো ৰোল মোৰ হৈ গৈছে মই এইখিনিও বনাই লওঁ আৰু আপোনালোকক তেতিয়া দেখুৱাম এয়া মোৰ ৰোল বনাই হৈ গৈছে গোটেইখিনি ইয়াত মই সাৰ্ভ কৰিছোঁ টমেটো সস চিলি সস লগতে কচুন্দি আপোনালোকে যদি ভিডিওটো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো লগতে এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক কমেন্ট কৰিবলৈ নাপাহৰিব